হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আৰু আজি বহুত দিনৰ মূৰত, প্ৰায় 15-20 দিনৰ মূৰত চাগে, এমাহমানেই হ'ল চাগে, মই আজি ব্লগ বনাবলৈ লৈছোঁ। আৰু একচুৱেলি ব্লগ দুটামান বনোৱা হৈ আছে, কিন্তু সেইটো এডিট কৰা হোৱা নাই। মানে প্ৰায় 20 দিনমান ধৰি মোৰ চেনেলত মই একো দিয়া নাই, কাৰণ বহুত ব্যস্ততা গ'ল। আমি ঠিকে আছোঁ, বা ভালে আছোঁ, আৰু আপোনালোক সকলো চাগে ভালে আছে নিশ্চয়। বেলেগ এটা কাৰণতহে ভিডিঅ' কৰা হোৱা নাছিল, সেইটো হ'ল মানে একদম সম্পূৰ্ণ ব্যস্ত আছিলোঁ, কাৰণ ডাঙৰ ল'ৰাৰ পৰীক্ষা চলিছিলে, বছৰীয়া পৰীক্ষা। সেই তাক মানে যিহেতু পঢ়াব মেলিবলগীয়া হৈছিলে, যিখিনি সময় আজৰি পাওঁ সেইখিনিও তাৰ লগত গৈছিলে, বাকীতো নিজৰ কামখিনি আছেই। তাৰপিছত তাৰোপৰি আকৌ কলেজত আমাৰ ছায়েন্স ডে চেলিব্ৰেশ্যন কৰিলোঁ, তাতকৈ আগত এদিন এটা মোৰ ওৱান ডে ৱৰ্কশ্বপ এটা আছিল, মই কোঅৰ্ডিনেটৰ আছিলোঁ। সেইখিনি কামত ইমানেই ব্যস্ততা হৈ গ'ল নহয়। তাৰপিছত আকৌ মাৰ্চৰ, তাৰপিছত আকৌ 3 দিন আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ এখন কনফাৰেঞ্চ আছিলে, তাত তেওঁ বহুত ব্যস্ত, ময়ো তাত জইন কৰিলোঁ, গোটেই ব্যস্ত। গতিকে ফাইনেলি মানে আজি দেওবাৰ দিনটো পাই ঢেৰ কাম, মানে ৰাতিপুৱাৰ পৰা আনলা জপা, গৰম কাপোৰবিলাক সোমোৱা, গোটেই জেকেট চেকেটবিলাকে মানে চবৰে ঘৰতে হৈছে চাগে, সেইখিনি কাম মানে অলপ সামৰিলোঁ। তাৰপিছতে কাপোৰ অলপ ধুলোঁ, এতিয়া পাকঘৰলৈ আহিছোঁ। পাকঘৰটো মই অলপ কিবাকিবি কৰিয়ে থৈছিলোঁ, তাৰপিছত ভাবিলোঁ নাই নাই আজি মই ব্লগটো কৰোঁ, আৰু আজিও কৰিম বুলি ভবা নাছিলোঁ। তথাপিতো ভাবিলোঁ আকৌ দেওবাৰ এটালৈ, বহুত দিনলৈ বাট চাবলৈ, আকৌ কাইলৈ পৰা ব্যস্ত হৈ যাম। সেইকাৰণে ফাইনেলি আজি ব্লগ এটা আৰম্ভ কৰিছোঁ, আৰু আগৰ ব্লগসমূহ মোৰ দিবলৈ থাকি গৈছে, সময় উলিয়াই এডিট কৰি দিম। আৰু ভাবিছোঁ আকৌ ৰেগুলাৰ আহিম চেনেলটোলৈ, কাৰণ বহুত দিন গেপ পৰি গ'লে চেনেলটো মানে ভিউজবিলাকো কমি যায়, এনেও ভিউজ মোৰ নাই। বহুত দিন গেপ পৰি গ'লে আপোনালোকৰ মাজত একেবাৰে কানেকশ্যনটো নাইকিয়া হৈ পাহৰিয়ে যাব, চবে চিনিয়ে নাপাব। গতিকে আজি ফাইনেলি বহুত দিনৰ মূৰত সময় উলিয়াই যে ব্লগটো বনাবলৈ লৈছোঁ, আৰু পাকঘৰলৈ আহিছোঁ আজি দেওবাৰ বুলি। এনেকুৱা স্পেচিয়েল কিবা মাছ মাংস নাই, হ'লেও কি পাৰোঁ চাওঁচোন বনাওঁ, আৰু আপোনালোকৰ লগতো সকলোখিনি শ্বেয়াৰ কৰি যাম। লৈছোঁ মানে ফ্ৰিজত মানে কচু আছিলে, সেইখিনি অকণ মহি গ'লগৈ, মচুৰ দাইল অলপ লৈ আৰু বিলাহী আৰু অকণমান জালুক চালুক দি ধুনীয়াকৈ এখন থুপথুপীয়া বনাওঁ। কচু ভাজিখিনিও কুকাৰতে মই বনাই দিওঁ, পটককৈ হ'ব এতিয়া এইখিনি আলু বইল কৰি থৈছোঁ বুলি। সেইটো কেনেকুৱা হ'ব নাজানো, তাত মানে পানীপুৰিৰ যিটো পাপৰটো সেইটো আছে, তাৰপিছত লগত মানে এইখিনি হেৰিটো আছে, এইবিলাক চাটনি বনাবলৈ এইখিনি চব দিয়া আছে, পাপৰখিনিও দিয়া আছে। জোনাকক মানে বনাবলৈকে কৈ আছে, আৰু এইখিনি মই সময় পোৱা নাই, সেইকাৰণে ভাবিছোঁ আজি তাক পিছবেলা বনাই দিম। আলু চালু একেচাতে মানে বইল কৰি ঠিক কৰিয়ে লৈছোঁ আৰু, তো বনাম, কেনেকুৱা মই আপোনালোকক শ্বেয়াৰ কৰিম ভিডিঅ'টো। কচু এমুঠি মচুৰ দাইল, বিলাহী দিছোঁ, এতিয়া নিমখ দিছোঁ, হালধি, জাষ্ট থুপথুপীয়াকৈ মোকাই পেন দিছোঁ, এইখিনি এটা হুইচেল দি দিওঁ। ইমান ডাঙৰ ডাঙৰ ফুলকবি আমাৰ ঘৰৰ হয়, তিয়কৰ ঘৰৰ হয়। একচুৱেলি যোৰহাটৰ পৰা মোৰ বন্ধু এজন আহিছিলে, তেওঁ ডক্টৰ হয়, চিকিৎসক। তেওঁ আমাৰ কলেজত, মই তেওঁক এটা মানে বক্তৃতাৰ কাৰণে মাতিছিলোঁ, তাৰপিছত দেউতাই তেওঁ আহিব বুলি গম পায়, দেউতাই তেওঁৰ হাতত চাউল, এনেকুৱা ফুলকবি, ঘৰুৱা শাক পাচলি ঢেৰ দি পঠিয়াইছে, কিন্তু খাবলৈ এইকেইদিন মানে সময় নাই যোৱা, ফ্ৰিজতে সোমাই আছে। এতিয়া আজি ভাবিছোঁ অকণ ভাজি বনাওঁ ফুলকবি আৰু মটৰৰ, সিহঁতি দুয়োটা মানে মাছ মাংস খাই ইমান ভাল নাপায়, আৰু ভাজি মানে তেনেকুৱা ছিলেক্টিভ জাতিলাও, ৰঙালাও, স্কোৱাছ এইবিলাক খুব ভাল পায়। এতিয়া ফুলকবি কিন্তু ভাজি মই দি চাইছিলোঁ, কিন্তু ইমান নাখায়, সেইকাৰণে আজি মানে স্কোৱাছ এটা সিহঁতলৈ বনাই দিওঁ। এই ৰাতি জানেনে মানে সময় মিলাই মাজতে থিয়েটাৰ চালোঁগৈ, ইয়াতকৈ আগত এখন আমাৰ ওচৰলৈ থিয়েটাৰ আহিছিলে কহিনু, সেইখনত থকা অভিনেতা অভিনেত্ৰী কেইগৰাকী মই হেৰিয়ত দেখিছোঁ, চিৰিয়েলত দেখিছোঁ, ইয়াৰ নামটো নাজানো মানে, কিন্তু কালি যিখন থিয়েটাৰ চালোঁগৈ সেইখন ৰাজমুকুট থিয়েটাৰ, উৎপল দাস আছে, খুব ভাল লাগিলে, ইমান ধুনীয়া অভিনয় কৰিছে ন উৎপল দাস, এনেও খুব ভাল লাগে তেখেতক দেখিবলৈও, আৰু মানে অভাৰঅল এক্টিঙো খুব ভাল লাগে। আৰু কালি মানে তেওঁৰ অভিনয় মঞ্চত প্ৰথম চাইছোঁ, মানে একেবাৰে মুখৰ আগত আৰু, কিন্তু বহুত ধুনীয়া কৈছে দেই। আৰু কাহিনীটোৰ বিষয়ে মই ইমান ক'বলৈ নাযাওঁ, কিন্তু যিটো মানে ধৰক এণ্টাৰটেইন তেওঁলোকে দৰ্শকক দিছে ৰাজমুকুট থিয়েটাৰ, বহুত ধুনীয়া হৈছে দেই, একদম ষ্টেণ্ডাৰ্ড। আৰু মানে একো দৃশ্যবিলাকৰ মাজত মানে কোনো একদম গেপ নাই, মানে পুৰা একদম স্ক্ৰীণত চাই থকা নিচিনা লাগিছে, মানে যদিও মঞ্চ অভিনয় কৰিছে, খুব ভাল লাগিল। পাকঘৰৰ নতুন বস্তু এটা দেখাইছোঁ, সেইটো বহুত গধুৰ, সেইটো মানে আগৰ মোৰ যিটো খুন্দনা আনিছিলোঁ, অনলাইনে আনিছিলোঁ, সেইটো আছিলে মাৰ্বলৰ, আৰু মানে হেৰি পৰি পেলাই ভাগিলে, বাইদেৱে পেলালে ভাগিলে, তাৰপিছত এইবাৰ সেইকাৰণে সেইটো ষ্টোনৰ আনিলোঁ। বহুত গধুৰ, কিন্তু মানে খুব ভাল দেই, একদম বহুত ইউজফুল আৰু, মানে একো চিন্তাই নাই আৰু, পটককৈ খুন্দি হয়। এইখিনি ধুনীয়াকৈ বইল হৈ আছে, এতিয়া নহৰু দি তেল মাৰি ল'ম, ৰ'দক লৰালৈকে ভাতটো খুৱাই লওঁ।
সেই অমলেট খাম বুলি কৈছে অমলেটটা বনাই পেলাই খুৱাই অতাইহে মানে আমাৰ কচু ভাজিখিনি তৈয়াৰ কৰিম যিহেতু সেইটো জ্বলা দি বনাম সিহঁতে নাখায় কি হ'ল সেইটো পানী নভৰাবা নালাগে চব ভাজি আচলতে মেথিগুটি দি বনালে টেষ্টটো খুব ভাল লাগে মেথিগুটিকেইটা এতিয়া মই বাচি দিম তাক খাওঁতে কিন্তু কেতিয়াবা মই পিঁয়াজ দিও বনাওঁ কিন্তু পিঁয়াজ দি বনোৱাতকৈ মানে মেথি দি বনালে বেছি ভাল লাগে ভাত বাহু মানে এফালে কেৰাহীও গৰম হ'ল সেইকাৰণে ভাতকেইটা অকণমান ঠাণ্ডা হ'বলৈ দিছোঁ এফালে তেল মাৰি লওঁ নহৰু কটা আৰু কেঁচা জলকীয়া দিছোঁ এইখিনি এতিয়া অকণমান ঢাকি পেলাই উতলিবলৈ দিওঁ ৰ'দক ভাতটো খাই লওঁ তাৰ ভাতত লৈছোঁ এয়া ৰঙালাও ভাজি স্কোৱাচ ভাজি আৰু আমলেট ভাত পানী খোৱালোঁ সি ধুনীয়াকৈ খালে এতিয়া ডাঙৰটো আহি পেলাই পালেহি তাক দেউতাকে গা ধুবলৈ লৈছে মানে ভেদাইলতা অলপ পালোঁ মায়ে ৰিফ্ৰেছলি সেইটো দিন হ'ল তাকে অলপ মানে কোমলীয়া পাতখিনি বাচি এতিয়া এইটো পেষ্ট এটা বনাই লৈছোঁ পিঠাগুড়িও মিলাইছোঁ গুড়ি কৰোঁতে লগত আদা নহৰু নিমখ চব দি দিলোঁ এতিয়া অকণমান পিঠাগুড়ি দি লৈছোঁ ভাত পানী বনাই মেলি হৈ গ'ল ইহঁত দুটাক খোৱালোঁ কিন্তু তাৰপিছত এওঁ মানে ডাঙৰ ডাঙৰ আনিবলৈ গৈ পেলাই মাংস অকণমান ধৰিলে গ'লে পেলাই আজি দেওবাৰ মাংস অকণ খাওঁ আইটেম ঢেৰ বনালোঁ ভেদাইলতা বড়ো বনালোঁ কচু আঞ্জাও বনালোঁ তাৰপিছতে ফুলকবি ভাজি বনালোঁ ৰঙালাও ভাজি বনালোঁ স্কোৱাচ ভাজি মই ইহঁততহে বনাইছিলোঁ তাৰপিছত এতিয়া সেই মাংসখিনিও অকণমান এনেকৈ ৰাতিলেও হ'ব তেনেকৈ বনাই দিছোঁ আৰু তিল দি পেলাই বনাই দিছোঁ আৰু এনেকৈ সোনকালে হোৱাকৈ এয়া হ'ল আমাৰ দেওবৰীয়া কমপ্লিট থালি ভাত তাৰপিছত ফুলকবি ভাজি ঘৰুৱা একদম ফুলকবি ৰঙালাও আলু ভাজি ইফালে ভেদাইলতা বৰ আৰু কচুৰ আঞ্জা এয়া তিল দিয়া চিকেন ভাত পানী খাই আজৰি হয় আমি তাক সৰুটো ল'ৰা খোৱালোগৈ তাক খোওঁতে ময়ো অকণমান খোলোঁ এতিয়া এইটো বনাবলৈ লৈছোঁ পানীপুৰি উঠি আহিছোঁ মানে এখেতে মানে এখেতৰ ডিমাণ্ড চলিয়ে আছে ন পানীপুৰি বনাই দিব লাগে আছে গতিকে এইটো বনাই চাটনিখিনি বনালে হৈ যাব মই আলু বইল কৰি থৈছোঁ সেইখিনি মা মোৰ ফালৰ পৰা ইফালে এতিয়া তেল গৰম কৰিছোঁ পাপৰটো ভাজিবলৈ আলুখিনি অকণমান আলুখিনি অকণমান মচলা অকণ দি পেলাই ভাজি ল'লোঁ এটা মিঠা ইমলি পাউডাৰ এইটো দিয়া আছে খেজুৰ আমলি খেজুৰ ইমলি চাটনি পুদিনা পানী পাউডাৰ আৰু গ্ৰীণ কালাৰ গতিকে গোটেইকেইটাৰে অকণমান অকণমান বনাই পুদিনাটো আৰু এইটো হ'ল খাট্টা মিঠা ইমলিটো গোটেইকেইটা অলপ অলপ পানী দি মিক্স কৰি লওঁ গোটেই পেকেটটো মানে মই ঢালি একেচাতে বনোৱা নাই যিহেতু মই প্ৰথম বনাইছোঁ অলপ অলপ বনাইছোঁ কিন্তু খাবলৈ টেষ্টটো বহুত ধুনীয়া চব দিয়াই আছে জাষ্ট পানী দি দিলে হ'ল আৰু এতিয়া এফালে তেলখিনি গৰম কৰিলোঁ মিডিয়ামটো ল' ফ্লেমত প্ৰথমটো পাপৰ দিছোঁ ৰ'বা এতিয়া কেনেকৈ বনাব লাগে পাৰিবা নাই কেনেকুৱা আমাৰ এতিয়া আবেলি চাহকাপ একদম সুন্দৰ হৈ গ'ল ঘৰতে এয়া পানীপুৰি সোৱাদ লওঁ অলৰেডি টেষ্ট কৰি চালোঁ বিৰাট ধুনীয়া হৈছে আৰু লগত দহি মিঠা দহি এটা দৈ দিছোঁ দহি ফুচকাও বনাম আৰু এয়া আলু চপ লগত আছে এইয়া গাখীৰ চাহ আৰু আমাৰ লগত থকা পাচিজকো মাতি আনিছোঁ খাবলৈ আমি গোটেইকেইটাই খাওঁ লৈছোঁ ইয়াত দিলোঁ প্ৰথমতে অলপ আলু ভৰাই অলপ ফুটাটো ডাঙৰ কৰি ল'ব লাগিব সেইটো দিছোঁ এইটো অকণমান জ্বলা জোনাকক বনাই দিছোঁ কমকৈ দিছোঁ এইটো খাট্টা মিঠা এইটো ভাল এইটো মানে মিঠা আৰু তাৰপিছতে এইটো দিছোঁ পুদিনাটো তাৰপিছত দিছোঁ অকণমান দিছোঁ ভুজিয়া আৰু দিছোঁ অকণমান কেনেকুৱা খাবলৈ মজা তেখেতে একদম পূৰা একদম বহি ল'লে আৰু টেবুলৰ ওপৰত বহি লৈ পূৰা ফুচকা বনাইছে দৈ চৈ দি দৈ চৈ একদম শেষ কৰি পেলালে আৰু একদম পূৰা খাইছে আৰু দেখিছেনে অৱস্থা লাষ্টত এয়া হ'লগৈ ঢেৰ পাপৰ বনাই দিলোঁ আৰু শেষ হ'ল এইবোৰ নোৱাৰি